দুৰ্ভাগ্যৰ সৈতে মোৰ গভীৰ এক সম্পৰ্ক যুদ্ধ কৰি জীয়াই থাকো জীৱনে সংঘৰ্ষ সাহস যদিও দুৰ্দান্ত চিন্তাত মই প্ৰাক্ৰান্ত কঠিন কৰিছে লোৱা জীৱনৰে সিদ্ধান্ত এফালে হিপ হপ আনফালে চাকৰি সমান্তৰালকে চলাই গৈছো দুই নাৱত ধৰি মায়ে এদিন হঠাৎ ক'লে নাও চাবি ডুবিব সময় আছে ভাল কিবা সোনকালে কৰি ল গান চান বাদ দি চাকৰি কৰ চৰকাৰী ভিক্ষাৰী হৈ থাকি হ'ব নোৱাৰিবি সংসাৰী আমাৰ দেশৰ মানুহে এইবোৰ গান নুশুনে শিল্পী হ'ব ওলাইছ মৰিবি লঘোনে হিপ হপৰ সপোনে কৰিলেতো বন্ধ আজি পৰা অসমীয়া ৰেপ লিখা বন্ধ দামী দামী শিল্পীয়ে মোৰ দিহে গান গায় অসমীয়া ৰেপ গায় একেবাৰে লাভ নাই মই উঠি ক'লো মা মনে মনে থাক মই উঠি ক'লে মোক তো যি কৰ কৰি থাক ৰেপ লিখি লিখি আজি হলি এটা পথভ্ৰষ্ট ৰেপ লিখি লিখি আজি কৰিলি তো নষ্ট দুৰ্গস্ত মই দিওঁ চবক দুৰ্গস্ত অস্পষ্ট ভৱিষ্যত মোৰ অস্পষ্ট ৰূপগ্ৰস্ত মাতৃ মোৰ ৰূপগ্ৰস্ত পৃথিৱ্যস্ত চিন্তাত মই ব্যতিব্যস্ত পিতৃ মোৰ বিতুষ্ট মাতৃ মোৰ অতিষ্ঠ সাজে বাজে কামে কাজে নহয় কোনো সন্তুষ্ট আছে পিছে বিশ্বাস কৰি যাম হিপ হপ মই যেতিয়ালৈ নকৰিছে মোৰ শেষ নিশ্বাস হয়তো বা কিজানি মোৰ গান চবে শুনিব হয়তো বা কিজানি মোক চবে এদিন চিনিব হয়তো বা কিজানি মোৰ গান চবে শুনিব হয়তো বা কিজানি মোক চবে এদিন চিনিব চিনি নাপাওঁ যোনে যোনে নামটো মোৰ লিখি ল জানে নামটো মোৰ লিখি ল কৰ চবে ঠাট্টা কৰ চবে পৰিহা অসমীয়া হিপ হপেৰে ৰচি মেদিন ইতিহাস অসমীয়া হিপ হপেৰে ৰচি মেদিন ইতিহাস অসমীয়া হিপ হপেৰে ৰচি মেদিন ইতিহাস Surface of the street, this is another surface shit. Old school, yeah. Woo,